লৰা পুলিচৰ বেৰেক তাত মই ৰাতি ডেৰটা বজাত মোক বেৰেকলৈ পঠিয়াই দিলে মই ক'লে তাতে লাইন লাইন বিছনাবোৰ আছে ল'ৰাবোৰ আছে কেনেকুৱা হয় বেৰেক আপোনালোকে নিশ্চয় ধাৰণা কৰিব পাৰে তাত এখন বিছনাত মোক বহুৱাই দিলে ৰাতিপুৱা ট্ৰেইনত মোক লৈ যাব গুৱাহাটীলৈ ট্ৰেঞ্চফাৰ কৰিব মই চুপচাপ বহি আছোঁ তাতে মই কৰোঁ মোৰ বয়স কম মোৰ এতিয়া 19-20ৰ মাজত ভয় লগা নাই মোৰ মই চুপচাপ আছোঁ কিন্তু আচৰিত ধৰণে যিখিনি ল'ৰা আছিল তেওঁলোকে আহিছে আহি মোক কৈছে ভণ্টি চিন্তা নকৰিবা আমি আছোঁ তোমাৰ লগত তোমাৰ কোনো বিপদ নাই তেওঁলোকে মোক মনে মনে চাহ খুৱাইছে ৰুটি খুৱাইছে আৰু ৰাতিপুৱা মই তাৰ পৰা গুচি গৈছোঁ মই ভাবোঁ যে যিটো অসুবিধাৰ কথা কোৱা হয় বাধাৰ কথা কোৱা হয় সতত এটা বেলেগ ধৰণৰ শক্তি আছে সাহসৰ এটা বহুত বেলেগ শক্তি আছে সত আৰু সাহসী হৈ থিয় হ'লে মই ভাবোঁ যে অপশক্তি কেতিয়াও ওচৰলৈ আহিব নোৱাৰে সেইকাৰণে মই বহুত অসুবিধাত পৰিছোঁ যদিও সেই অসুবিধাবোৰে মোক কেতিয়াও তলাব পৰা নাই আৰু মই অসুবিধা বুলিয়েই ভবা নাই এই অসম আন্দোলনৰ সময়ছোৱাতে লগ পোৱা আৰু এগৰাকী সতীৰ্থ আমি এতিয়া আপোনালোকৰ সন্মুখত দেখুৱাম এই স্ক্ৰীণত বাইদেউ চিনি পাব বাইদেউৰ এগৰাকী অনুৰক্ত পাঠক সতীৰ্থ কিছুদিনৰ পিছতে আমাৰ চাবুৱাৰ ঘৰ বালাতপুৰ মাৰ ঘৰলৈ তাই দেৱজিতকে পঢ়িছিল দেৱজিত বৰুৱাৰ সৈতে গিফ্টখন খোলাৰ লগে লগে আমি বাৰলৈ পঢ়ি আছিলোঁ দেখি মই চিনি পালোঁ সেয়া ৰীতা চৌধুৰী আচলতে ৰীতাক মই অসম সাহিত্যসভাৰ অধিৱেশনত দীঘল দিনখনত দেখা পাইছিলোঁ তাই আমাৰ ঘৰলৈ অহাৰ পিছত বৰ আত্মীয় হৈ পৰিছিলোঁ আমি আৰু তাই তেতিয়াৰ পৰাই মোৰ পৰা মৰমৰ বান্ধৱী হৈ পৰে যদিও সঘনে লগ পাই নাথাকোঁ তথাপি ৰীতাক মোৰ আপোন যেনি লাগে আৰু বিশেষকৈ তাইৰ লেখাৰ মাজেদি মোৰ স্পষ্টবাদী মোৰ সূক্ষ্ম অনুভূতিৰ ছোৱালী তাই এতিয়াও ভাবিলে ভাল লাগে যে আমাৰ লগত চাবুৱাৰ সেই সময়ৰ চেতিয়া গাঁও মৰিচা গাঁও ৰহমণি লগিতে আমাৰ লগত খোজেৰে গৈছিল আমাৰ সেই সময়ৰ চাবুৱাৰ যিসকল আমাৰ সহযোগী আছিল তেওঁলোকৰ সৈতে আমি গাঁৱতে ফুৰি ফুৰিছিল আচলতে তেতিয়া আন্দোলনৰ দিন আছিল কাৰণে তাৰপিছত ইউনিভাৰ্চিটিত পঢ়ি থকাৰ সময় গুৱাহাটী ইউনিভাৰ্চিটিতো তাইক লগ পাইছিলোঁ আৰু প্ৰথমখন অসম গণ পৰিষদৰ চৰকাৰ হোৱাৰ সময় তাইৰ লগত মই কিছুদিন আছিলোঁ আৰু তেতিয়াও বিয় হোৱা নাছিল চন্দ্ৰমোহন পাটনাইদেৱৰ লগত তেতিয়াও বিধায়কৰ কাষত গৈ বাতৰি দিৱস লগ পাওঁতে মই এতিয়াৰ ওচৰত আছিলোঁ আৰু তেতিয়াও মই তেওঁলোকৰ তেতিয়া কম পাইছিলোঁ সেয়াই তাৰপিছত মই সঘনে লগ পাব পৰা নাই আৰু এতিয়া কেতিয়াবা সিহঁতৰ কোনোবা দিনত এয়া জ্যোতিমালা গোহাঁই ফুকন টিংখাং কলেজৰ অসম বিভাগৰ অধ্যাপক নিশ্চয় বহুদিন বাইদেউক ৰীতা চৌধুৰী বাইদেউ লগ পোৱা নাই টেলিফোনত নিশ্চয় কথা পতা নাই সেই আন্দোলনকালীন বান্ধৱী বিয়াৰ আগৰ দিনৰ বান্ধৱী বিধায়ক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ বিধায়ক কোৱাটাৰ একেলগে যোৱা বান্ধৱী মই এই মুহূৰ্তত বেলেগ প্ৰসংগ উত্থাপন নকৰিম অকল জ্যোতিমালা গোহাঁই ফুকনক এই স্ক্ৰীণত দেখা পায় তেওঁৰ লগ পোৱাৰ কিছু স্মৃতি লগতে তেখেতক কি অনুভৱ ব্যক্ত কৰিছে তেওঁ এই টিভি স্ক্ৰীণত দেখি সেয়া ব্যক্ত কৰিবলৈ মই অনুৰোধ কৰিছোঁ সেইটোৱেতো কৈছোঁ যে আত্মীয়তা কাক হয় তেজৰ সম্পৰ্কৰ বাহিৰতো যে আত্মীয়তা হ'ব পাৰে এইবোৰেই প্ৰমাণ আন্দোলনৰ সময়ত 83 চনত মই বিশেষকৈ মই সেই সময়ত চাবুৱা অঞ্চলত আৰু বৃহত্তৰ ইফালে খোৱাঙৰ আৰম্ভ কৰি মই বহুতখিনি সংগঠনৰ কাম কৰিছিলোঁ জ্যোতিহঁতৰ ঘৰত মই আছিলোঁ বহুদিন আৰু সেই এটা আত্মীয়তা মোৰ আজিও একেদৰে আছে অনুফুকনো আমাৰ সতীৰ্থ আছিল চন্দ্ৰমোহন পাটোৱাৰী সতীৰ্থ আছিল কিন্তু জ্যোতিমালাৰ লগত মোৰ সম্পৰ্কটো অকল সতীৰ্থ পাৰ হৈ আত্মীয়তালৈ ৰূপান্তৰিত হৈছিল এতিয়াও লগ পাওঁ তাইও ৰাজনীতিকৰ পত্নী হৈছে কিন্তু তাই থাকিও তাইও কিন্তু ৰাজনীতিৰ বাহিৰত তাইক যিটো আমি ৰাজনীতিৰ পত্নী বুলি ক'লে যি বুজোঁ জ্যোতিমালা তাতকৈ বহুত দূৰত তাই বেলেগ আৰু মই গৰ্বিত যে মোৰ এনেকুৱা এগৰাকী বান্ধৱী আজিও একেদৰে একে ঠাইতে থিয় হৈ আছে ধন্যবাদ বাইদেউৰ বক্তব্যৰ মাজত এগৰাকী নাম উল্লেখ কৰিলে অনুপ ফুকন ৰাজনীতিক
জ্যোতিমালা গোহাঁই ফুকন রাজনীতিকর পত্নী। আমি এবার স্ক্রিনত দেখাম এগারী রাজনীতিকর মন্তব্য যালর সতীর্থ আছিল বিভিন্ন সভা সমিতির একলগে করেছিল একলগে গৈছিল সেইগারী রাজনীতিকর বক্তব্য আমি এটা লম প্রায় দেড় মিনিট সময়ের। রীতা চৌধুরী, মই যেতিয়া ছাত্র অবস্থাত আছিল এই ছাত্র অবস্থাত লগ পাইছিল আর ডিব্রুগড় জেলার অবিভক্ত ডিব্রুগড় জেলা ছাত্র সন্থার এগারী কর্মী হিসাবে মানে লগ পাইছিল মার ঘটিয়া লগ পাইছিল। আমি ইউনিভার্সিটিত আসিল আর ডিব্রুগড় জেলা ছাত্র সন্থার ফলের আমি তালে গেছিল আর তা রীতা চৌধুরীর সঙ্গে সাংগঠনিক ক্ষেত্রত লগ পাইছিল আর লগ পাই আমি মূল ভালো লাগছিল এটা কথা তেতিয়া যে ছাত্র সন্থাত এনেদরে যুক্তিবাদী এগারী ছাত্রীক আমি পাইছিল আর ছাত্র সংগঠক পাইছিল মূল ভাল লাগছিল সেইফালের যদিও যুক্তিত আমার যথেষ্ট আমি আমার বিতর্ক হয়েছিল কিন্তু আমি যথেষ্ট আনন্দিত হয়েছিল যে আমার ছাত্র সন্থাত ইমান বলিষ্ঠভাবে কথা কোয়া যুক্তিসম্মতভাবে কথা কয় এগারীক আমি পাইছিল আর তারপর আমি অন্য সময়ত আমার দলীয় কাম কাজত আমি লগ পাইছিল মানে বড় সাহিত্য ক্ষেত্র বড় বেশিকর পোয়া নাই গ্রন্থ মানে যদি এখন পড়িছ সিয়ায় কিন্তু মানে আনভাবে এটাও লগ পাইছিল এটা ঠিক তেনে ধরনের একটা মুখামুখি নাই মোট হাঁহিওতে কেউ বড় ভাল লাগে আগর কথা সুঁড়ি তেতিয়ার রীতা চৌধুরী আর এতিয়া আর রীতা চৌধুরী কিন্তু একটা কথা ঠিক আগর দরে খুব তেনেদরে আমার কোনো বিতর্ক নহয় কিন্তু আমি বড় আত্মিকভাবে বড় আমি আপনভাবে আমি লগ পাইছো আর আমার আন্তরিকতা এইদরে আছে। আমি লগে আরো একটা ফুটেজ দেখাব বিচারিছো এয়া এই প্রসঙ্গর শেষরটো ফুটেজ সেই ফুটেজর পিছতে আমি আরো একটা প্রসঙ্গ বাইদর সম্মুখত উত্থাপন করিম কবলে আমি অনুরোধ করিম। ইতিমধ্যে যীগীক আপনাদের দেখি আগতেও দেখিলে তরঙ্গ কর্লোর শইকীয়া আন্দোলন সম্পর্কেও এটি বক্তব্য রাখিছে। আমি বাইদেউ আন্দোলনত কিদরে নেতৃত্ব দিছিল কেনেক বাইদেউ এই স্বেচ্ছাসেবক সকলক অনুপ্রাণিত কৈছিল সেইখিনি আমি ডাঙর খবর দ্বারাই পাইছিল। বাইদেউ এবার মেরবিললৈ আহিছিল আমি তেতিয়া অকনমান সরু আছিল কিন্তু বিশেষ পরিস্থিতি এটা সৃষ্টি হওয়া যেন মোৰ এতিয়াও মনত পৰি থাকে কিন্তু গোটেই ঘটনাটো কেনে ধরনের আছিল বা কি আছিল এতিয়া মনত পেলাব চাওঁ কিন্তু বড় ভালদরে মনত নপরে কিন্তু বাইদেউ এই মেরবিললৈ আহি এখন সভা কৰিছিল এই কথাটো মোৰ অলপ এতিয়াও মনত আছে। আমি আশা কৰিছো সাসনি মেরবিলর যে ঘটনা যন্দোলনকালীন সভা হয়েছিল সেই সম্পর্কত বাইদেউ নিশ্চয় মনত থাকিব যদি সেই ঘটনা বা সেই সময়ের সেই অঞ্চলের নাহরকটিয়া সাসনি টিংখং অঞ্চলত বাইদেউ কি ধরনের সাংগঠনিক কাম কাজ করেছিল কিছু বক্তব্য রাখে আমি ভাবো এই আমার এই পরিকল্পনার শেষর যায় অল্প সুন্দরভাবে শেষ হব। আমার সাসনি অঞ্চলত বহুবার গৈছো সংগঠনের কামত কিন্তু একচুয়ালি কোন বিশেষ ঘটনার কথা কব খুঁজছে মোট ঠিক মনত নাই বহুত বছর হয়ে গেল আর সেই সময় বিভিন্ন ধরনের আমি সংগঠনের কাম করেছিল গতি মানে বিশেষভাবে এই দিনটির কথা বোধ করো কব নিম আর সাসনি অঞ্চল কিন্তু মানুষ খুব সংগঠিত আছে খুব বেশি দেশের এই আন্দোলনের সঙ্গে জড়িত আছে কিন্তু মানে দুঃখিত যে মানে সেই বিশেষ কথাটো কি কোনো কব বিচাৰিছে মই নজনার কারণে ভালদরে কব নোৱাৰিলোঁ। ইতিমধ্যে বাইদেউর বহুকেইখন উপন্যাস প্রকাশিত হল আমি সকলোৱে ইয়াৰ অধিকাংশ নিশ্চয় বাইদেউর সকলো উপন্যাস পঢ়িছে। আমি শেষর ফুটেজ আমার এই পরিকল্পনার শেষর ফুটেজ দেখাব বিচাৰিছোঁ বাইদেউর এগারী অনুরাগী পাঠক
এই মঞ্চতে এতিয়াও উপবিষ্ট হৈ আছে। আপোনালোকে নিশ্চয় চিনি পাব যিগৰাকী পাঠক বাইদেউৰ শেষতীয়া গ্ৰন্থ মাকামখন কিনি এবাৰতে পঢ়ি শেষ কৰিছে বুলি কৈছে। কিনাৰ পিছত এবাৰতে পঢ়ি পঢ়ি শেষ হোৱালৈকে পঢ়াৰ আমাৰ নিশ্চয় তেনেধৰণৰ অভিজ্ঞতা বহুত উপন্যাসৰ ক্ষেত্ৰত নিশ্চয় আছে। মাকামৰ ক্ষেত্ৰত এইগৰাকী অনুৰাগী পাঠকৰ সেই অভিজ্ঞতা হৈছিল। আমি তেওঁৰ মন্তব্য অলপ লৈ আমাৰ এই পৰিকল্পনাৰ পৰ্যায়টোৰ সামৰিব বিচাৰিছোঁ। তাৰপিছত দৰ্শকৰ পোনপটীয়া বাৰ্তালাপৰ অনুষ্ঠানলৈ আমি আগবাঢ়িম। তাৰপিছত আমাৰ মাকুমতো যিসকল চীনৰ চীন দেশে চীন মূলৰ লোক আছিল তেওঁলোকে এই উপন্যাসখনৰ জৰিয়তে জানিব পাৰিছোঁ যে তেওঁলোকে অসমীয়া ভাষা সংস্কৃতি লৈছিল, অসমৰ লগত মিলি জীন গৈছিল, কিন্তু চীনৰ যুদ্ধৰ সময়ত তেওঁলোকৰ এটা বিভিন্নমান অৱস্থা হৈছিল। গতিকে সেই দৃষ্টিৰে চাব গ'লে এটা সুন্দৰ ঘটনা তুলি ধৰক সাহিত্যিকগৰাকী সফল হৈছে।